এখন বিদ্যালয়ত কান্দুনৰ ৰোল উচুপিছে ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰী তথা অভিভাৱক মাজুলীৰ এইখন বনগাঁও শংকৰদেৱ শিশু বিদ্যা নিকেতন বিদ্যালয়খনৰ কেইগৰাকীমান ছাত্ৰ ছাত্ৰীক আদৰিবলৈ ব্যস্ত হৈছে বিদ্যালয় কৰ্তৃপক্ষ বিদায় হয় ধূপ চাকি জ্বলোৱাৰ লগতে ফুল ছটিয়াই মিঠাই খুৱাই বিদ্যালয়খনৰ পৰা বিদায় দিছে দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক আগন্তুক হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হ'ব এই 15গৰাকী ছাত্ৰ ছাত্ৰী এই বিশেষ অনুষ্ঠান অগতানুগতিক ধৰণেৰে অনুষ্ঠিত কৰাৰ আছে এক বিশেষ উদ্দেশ্য 12 বছৰ পূৰ্বে যিগৰাকী পিতৃ মাতৃৰ হাতত ধৰি বিদ্যালয়ৰ দুৱাৰ দলিত সোমাইছিল সেই ৰাস্তাৰে পুনৰ 12 বছৰ পিছত পিতৃ মাতৃৰ হাতত নিজৰ সন্তানক উভতাই দিয়ে অতীতত গুৰুৰ বাসগৃহত ৰাখি ল'ৰা ছোৱালীক শিক্ষা দীক্ষা দিয়াৰ অন্তত যিদৰে উভতাই দিয়া হয় তেনে এক পৰম্পৰা তুলি ধৰাৰ চেষ্টা মাজুলীৰ এইখন বিদ্যালয়ৰ অতি আনন্দেৰে ক'ব খুজিছোঁ মানে মোৰ শিশুটি আমাৰ শিশুসকল যেতিয়া বিদ্যালয় অভিমুখী হয় সেই সময়ত মানে সিহঁতৰ ঠুনুক থানাক মাতেই হয়তো ভালকৈ ফুটা নাছিলে তেনেকুৱা এটা অৱস্থাত মানে শিশুটিক বিদ্যালয়লৈ আগবঢ়াই দিবলৈ পাই যথেষ্ট সুখী অনুভৱ কৰিছিলোঁ শংকৰদেৱ শিশু নিকেতনৰ নিচিনা এখন বিদ্যালয়ত নামভৰ্তি কৰিবলৈ পাই মই বহুত মানে আত্মগৌৰৱ অনুভৱ কৰিব পাৰোঁ অনুভৱ কৰোঁ মানে তেওঁলোকে এই বিদ্যালয়খনত অকল অ আ ক খ পঢ়িয়ে মানে পুথিগত বিদ্যা আহৰণ কৰিয়েই নহয় তেওঁলোকে সকলো সাংস্কৃতিক ভাৰতীয় সংস্কৃতিৰ যিখিনি মানে ভাৱাদৰ্শ সেই ভাৱাদৰ্শ ফুটি উঠিব পৰাকৈ আচাৰ্য আচাৰ্যা আৰু ইয়াৰ বিষয়ববীয়া সকলোৱে যি প্ৰচেষ্টাৰে অতদিনে মানে যি প্ৰচেষ্টা অনুপ্ৰেৰণাৰে তেওঁলোকক আগবঢ়াই দিলে বৌদ্ধিক বিকাশত যিখিনি সহায় কৰিলে সেই সহায়ৰ আঁত ধৰি তেওঁলোকে নিজৰ মানে ভৱিষ্যত বাট বুলিবলৈ যিখিনি অনুপ্ৰেৰণা পালে সেইখিনি সঁচাকৈ শলাগ ল'বলগীয়া 2009 চনৰ জানুৱাৰীত পিতৃ মাতৃৰ হাত ধৰি খোজ দিয়া এইসকল ছাত্ৰ ছাত্ৰীৰ আজি অন্তিম পাঠদান অন্তিমখনত মাকৰ হাতত চমজাই দিয়া দৃশ্য আছিল অতি বেদনাদায়ক মাজুলীৰ পৰা প্ৰাঞ্জল খাউণ্ডৰ ৰিপৰ্ট ঈশান নিউজ।